Good morning. Good morning, Blue. Blue. Good morning, Beta. Good morning. Good morning. Good morning. Good morning. Good morning. Namaskar. আজি কোনো ধৰণৰ হেই গাইজ ৱেলকাম বুলি নকওঁ, ক'ব ইচ্ছা নাই। আৰু আচলতে এইটো ভিডিঅ' মই বনাবলৈ খোজা নাছিলোঁ প্ৰথমতে, কিন্তু ভাবিলোঁ নাই কিছুমান কথা শ্বেয়াৰ কৰাটো দৰকাৰ। আৰু ভাবিছিলোঁ যে নিগেটিভিটি নেদেখাওঁ ভিডিঅ'ত, সদায় পজিটিভিটি দেখাম। কিন্তু যিহেতু আপোনালোকে মোক চায়, আপোনালোকে মোৰ এটা ফেমিলিৰ দৰে, সেইকাৰণে আপোনালোকক কথাখিনি জনোৱাটো জৰুৰী বুলি ভাবিয়েই মই এইটো ভিডিঅ'টো আজি বনাবলৈ চেষ্টা কৰিছোঁ। কোনো ধৰণৰ এডিট নকৰোঁ, কোনো ধৰণৰ কাট কুট নকৰোঁ, যি মনত আহিছে গোটেইখিনি ক'ম। আচলতে বহুতে জানে, যিসকলে মোক আগৰ পৰা চাইছে বহুতে জানে যে মোৰ এটা ডগ এটা আছিলে, বুলেট নাম তাৰ, বুলেট আছিলে তাৰ নাম। যেতিয়া মই বাইকখন কিনিছিলোঁ 2019 ফেব্ৰুৱাৰীত মোৰ বাৰ্থডেত বাইকখন কিনা হৈছিলে, আৰু তাৰ বুলেটক আনিছিলোঁ 2019 25 নৱেম্বৰত তাক আনিছিলোঁ। তেতিয়াৰ পৰা সি মোৰ লগত আছিলে, কিন্তু আনফৰ্চুনেটলি হোলীৰ পিছদিনাখন, মানে 20 তাৰিখে 20 মাৰ্চ 2022, সেইদিনাখন ৰাতিপুৱা 11:20 তাক মই হেৰুৱালোঁ। কি ক'ম, মানে মই ভাবিব নোৱাৰোঁ যে তাক মই হেৰুৱাইছোঁ, আৰু যে সি মোৰ লগত নাই এতিয়া, সেইটো বস্তু মই আচলতে মই একচেপ্ট কৰিব পৰা নাই পটককৈ। আৰু এতিয়াও মই সেই বস্তুটো, আজি চাৰিদিন হৈ গ'ল, আজি ঘৰত নাম চলি আছে, তাৰ কাৰণে শৰাই দিছোঁ, তাৰ কাৰণে এইকেইদিন হবিজ খাই আছিলোঁ। এতিয়াও মানে চাৰিদিন হৈ গ'ল, কিন্তু এতিয়াও মই মানে অভাৰকাম কৰিব পৰা নাই সেই চিটুৱেশ্যনটোৰ পৰা, যোনটো মোৰ মেণ্টেলি, যোনটো মোৰ মাথাত চলি আছে। মই যেতিয়াই মানে বাইকখন চলাওঁ, ক'ৰবাত যাওঁ, কিবা কাম কৰোঁ, মাথাত সেইটোৱে চলে। মোৰ এটা ব্লগ পেণ্ডিং এটা আছিলে, সেইটো এডিট কৰিব, এতিয়াও এডিট কৰিব পৰা নাই। তাৰ বেমাৰত, মানে আচলতে তাৰ বেমাৰ হৈছিলে, আৰু সেই বেমাৰত মই লাগি থকাৰ কাৰণে মই মানে ব্লগ এডিট কৰিব পৰা নাই, মই অফিচিয়েল কামো ভালকৈ কৰিব পৰা নাই। এতিয়াতো সেই গ'ল, আৰু এতিয়াও মই মানে অভাৰকাম কৰিব পৰা নাই সেই চিটুৱেশ্যনটোৰ পৰা। আৰু মানে বুলেটৰ তাত যেতিয়া তাৰ হিষ্ট্ৰীৰ পৰা মই কওঁ, তাৰ একচুৱেলি সেই ফাংগাল ইনফেকশ্যন আছিলে, আৰু সেই ফাংগাল ইনফেকশ্যনৰ পৰা গৈ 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 তাৰ আজি নোহোৱাই গ'ল। মানে যেতিয়া তাক মই আনিছিলোঁ, তেতিয়াৰ পৰা সি দুৰ্বল আছিলে, তাক মাকৰ গাখীৰ খাব দিয়া নাছিলে মাকে, আৰু সেই মাকৰ গাখীৰ নোপোৱাৰ কাৰণে সি তাৰমানে তাৰ যোনটো ইমিউন চিষ্টেম হওক, বা তাৰ যোনটো কি থাকে ন, চবৰে নিজৰ এটা হিলিং পাৱাৰ, চ' সেই বস্তুটো তাৰ বহুত দুৰ্বল আছিলে। সৰুৰ পৰা সি উইক আছিলে, আমাৰ টাইলছত সি খোজকাঢ়িব নোৱাৰে, ঠাণ্ডা দিনত সৰুতে সি খোজকাঢ়িব নোৱাৰে, মানে ভৰি বেঁকা হৈ পৰে। তেতিয়া সৰুতে সেই মায়ে ৰাতিপুৱা মুখ ধোৱাৰ টাইমত, মানে ঠাণ্ডা দিনত জুইৰ কাষত বহি কিনে মুখ ধুই থাকে ন, তো সেইখিনিত তাক শেকি শেকি থাকে, মানে তেনেকৈ তাক ডাঙৰ কৰা, তাক ভৰিখন শেকে, তাক গাত গৰম তাপ দিওঁ মায়ে দিয়ে, তো সেনেকৈ তাক সৰুৰ পৰা ডাঙৰ ডাঙৰ কৰা। ৰাতি সি টোপনি নাযায়, সি তাক মই ইয়াতে ৰাতি লৈ কিনে শুওঁ, ফটোত দেখিছে তাকে, ইয়াতে ৰাখি কিনে তাক মই শুওঁ, মোক কলত ৰাখোঁ, এনেকৈ এইখিনি এনেকৈ কলত ৰাখোঁ, তেতিয়া শুৱে সি, তাক তেনেকৈ ডাঙৰ দীঘল কৰিছিলোঁ। তাৰপিছত এই চব ঠিকেই আছিলে, কিন্তু ফাংগাল ইনফেকশ্যনটো মানে এবাৰ, নাজানো কেনেকৈ হ'ল কিয় হ'ল, এবাৰ মই গুৱাহাটীৰ পৰা এটা শ্বেম্পু বটল আনিছোঁ, এই যে বটল মূলত নাই সেইটো দেখা দিলোহেঁতেন, এই শ্বেম্পু বটলটো আনিছোঁ, শ্বেম্পু বটল অনাৰ পিছত ইউজ কৰাৰ পিছৰ পৰা তাৰ মানে স্কিনত মানে প্ৰব্লেম হোৱা ষ্টাৰ্ট কৰি দিলে,
স্কিনত মানে সেই প্ৰব্লেম ষ্টাৰ্ট কৰি দিলে, এই তেতিয়াৰ পৰা যোনটো তাৰ এই ফাংগাল ইনফেকশ্যন ষ্টাৰ্ট হৈ গ'ল, চলি আছিলে। মই ভিডিঅ' কৰিছোঁ, ইয়াতে আছে চাগে, মই আহিব তোমাক দি দিম, বোলে তোৰ আকৌ ফাংগাল ইনফেকশ্যন হ'ল বুলি টাইটেল আছে, তাতেও দিয়াই আছিলে। মানে তাৰ সেই তেতিয়াৰ পৰা তাৰ ফাংগাল ইনফেকশ্যন হয়, মেডিচিন খুৱাওঁ, মেডিচিন লগাওঁ, ডক্টৰ দেখালোঁ, তাৰ এইটো কি বুলি কয় বেজি ইনজেকশ্যন দিলোঁ, বহুত দিলোঁ, ভাল পায়, মেডিচিন খুৱাওঁ ভাল পায়, আকৌ হয় আকৌ খুৱাওঁ আকৌ ভাল পায়, তেনেকৈ চলি আছিলে। চলি মানে ইমান তাক মানে ফাংগাল ইনফেকশ্যনৰ পৰা হেৰি কৰাৰ কাৰণে তাক ইমানকৈ ঔষধ খোৱালোঁ, হয়তো সেইটো কাৰণে মানে পিছলৈকে মোৰ এনেকুৱা হৈ গ'ল যে ঔষধ দিব মোৰ বেয়া লগা হৈ গ'ল, মানে সি সৰুৰ পৰা ইমান ঔষধ খালে, কিন্তু উপায় নাই, দিবই লাগিব, কাৰণ ঔষধ নাখালে ভাল নহ'ব, কাৰণ তাৰ নিজৰ সেই পাৱাৰটো এনে হিলিং পাৱাৰটো বা ইমিউন ছিষ্টেমটো তাত দুৰ্বল, তাৰ কাৰণে ঔষধ নাখালে তাত ঠিক নহয়। ইয়াৰ বহুত কুকুৰ আছে, ৰাস্তা কুকুৰ আছে, সিহঁতৰ নিজে নিজে ঠিক হৈ যায় কিবা এটা হ'লে, কিন্তু ইয়াৰ তেনেকুৱা নাই, ইয়াৰ ক্ষেত্ৰত তেনেকুৱা নাছিলে। ইয়াক ভালকৈ ট্ৰিটমেণ্ট কৰিব লাগে, মলম লগাব লাগে, হেৰি কৰিব লাগে, তাৰপিছত তাৰ ঠিক হয়। আৰু সেনেকুৱা বহুত মানে তাক ঔষধ খুৱাই মেলি ঠিক ঠাক কৰি তাক ঠিক কৰি আকৌ হয়তো এনেকুৱা বহুত হৈছে, কিন্তু এইবাৰ এইবাৰ কিন্তু এইবাৰ যোনটো হৈছে, এইবাৰ যোৱা একমাহমান আগত, আগৰ আগৰ পৰা একমাহ 10-15 দিনমান আগৰ পৰা তাৰ এইটো প্ৰব্লেমটো ষ্টাৰ্ট হৈছিলে। তাত মই মাজতে কিবা কাৰণ মই গুৱাহাটী গ'লোঁ অফিচিয়েল কামৰ কাৰণে, গুৱাহাটীৰ পৰা আহি কিনে তাক মই ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰি দিলোঁ, তাক এটা কোৰ্চ কৰিলোঁ, 7টামান বেজি মাৰিলোঁ, কিন্তু ইম্প্ৰুভমেণ্ট একো নাছিলে। তাত মই গুৱাহাটীলৈতো গুৱাহাটীতো কনচাল্ট কৰিলোঁ, গুৱাহাটী ডক্তৰেও মানে পটককৈ হেৰি কৰিব পৰা নাছিল, কিছুমান দিছিলে লিভাৰ ঔষধ খুৱাব দিছিলে, কোনোবা নাৰিকলৰ তেল লগাব দিছে, হালধি দি চব কৰিছোঁ, এভৰিথিং কোনো বাকী নাই, খালি প্ৰব্লেমটো হ'ল কি তাক মোক কৈছিলে যে পাৰা যদি গুৱাহাটী লৈ আহে, কিন্তু গুৱাহাটী নিয়াৰ কাৰণে মোৰ সেইখিনি সামৰ্থ্যও নাছিলে, বা নিজৰ গাড়ীও নাই তাক যে লৈ যাম, সেইটো কাৰণে তাক গুৱাহাটী নিয়া নহ'লে। কিন্তু মই ইয়াতে যিমানখিনি পাৰোঁ গোটেইখিনি তাৰ কাৰণে কৰিছিলোঁ, কিন্তু নোৱাৰিলোঁ তাক বচাবলৈ। এতিয়া মই ক'ব খোজা নাছিলোঁ, কিন্তু আপোনালোকে মোৰ ফেমিলিয়ে ক'বতো লাগিব আপোনালোক, আৰু মই সেইকাৰণে সকলোকে মানে এটা ৰিকুৱেষ্ট কৰিব খোজোঁ যে আপোনালোকে প্লিজ, যদি কিবা জীৱ জন্তু পোহে, কুকুৰ বুলি নহয় কিবা জীৱ জন্তু যদি পোহে, প্লিজ সিহঁতক খুব মৰম কৰক, খুব ভালকৈ ৰাখক, আৰু খালি পোহা বুলি নহয় বাহিৰতো যদি কিবা আছে, জীৱ জন্তু আছে, কুকুৰ আছে, কিবা ছাগল চাগল খাব দিয়ক, মৰম কৰক, চবকে মৰম কৰক, কাৰণ সিহঁতে মৰমৰ ভোকা হয়, সিহঁতক মৰম লাগে, প্লিজ সিহঁতক মৰম কৰক সকলোৱে, কাৰণ এই দুখটো যোনে পায় সিহে বুজি পায়। কিছুমান মানে যোনে মানে মানে মই যোনটো ফিল কৰি আছোঁ সেইটো হয়তো যোনে অলৰেডি পাইছে তেওঁলোকে বস্তুটো বুজি পাওঁ, যোনে পোৱা নাই দেখাত লাগে যে এটা কুকুৰে মৰিছে কিনো ইমান, কিন্তু সেইটো নহয়, সি মোৰ নিজৰ ল'ৰাৰ নিচিনা আছিলে, তাক ইমান মৰম কৰিছোঁ মোৰ, সেইটো বস্তুটো মানে যোনে বুজি পায়, যোনে পাই থৈছে, এইটো মই ফাৰ্ষ্ট টাইম পাইছোঁ, যোনে পাই থৈছে, যোনে বুজি পায়, সিহঁতে এইটো অনুভৱ কৰিব পাৰে। সেইকাৰণে সকলোকে নমস্কাৰ ৰিকুৱেষ্ট কৰিছোঁ মোৰ ফালৰ পৰা, যে যিমান পাৰে জীৱ জন্তুক মৰম কৰিবলৈ শিকক, কাৰণ সিহঁতে বেলেগ একো নিবিচাৰে, মৰম বিচাৰে খালি। আৰু বুলেট সদায় তই মোৰ ইয়াতে থাকিবি, তই মোৰ লগত থাকিবি সদায়, যেতিয়ালৈকে মই বাচি থাকোঁ তই মোৰ লগত থাকিবি। আজি কোনো নকওঁ যে লাইক কৰক, ছাবস্ক্ৰাইব কৰক, শ্বেয়াৰ কৰক, যিখিনি মনৰ পৰা ওলাইছে মই সেইখিনি শ্বেয়াৰ কৰিব চেষ্টা কৰিছোঁ আপোনালোকৰ লগত। থেংক ইউ, লাভ ইউ বেটা বুলেট।